নমস্কাৰ ভিউৱাৰ্ছ, ৰাজ আই ড্ৰিম ফ্ৰলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আপোনালোকক ক'বলৈ ওলাইছোঁ পান কাৰ্ড আৰু আধাৰ কাৰ্ড কিদৰে লিংক কৰা হয়। আপোনালোকেতো নিশ্চয় গম পাইছে 31 ডিচেম্বৰ 2019ৰ ভিতৰত যদি পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক নহয় তেতিয়াহ'লে আপোনাৰ পান কাৰ্ড কাম কৰিবলৈ এৰি দিব বা পান কাৰ্ডে কোনো ধৰণৰ কাম নকৰিব। গতিকে হাতত মাত্ৰ এদিনেই সময় আছে 31 ডিচেম্বৰ। এই 31 ডিচেম্বৰৰ ভিতৰত পান কাৰ্ড আৰু আধাৰ কাৰ্ড কিদৰে লিংক কৰিব মই তাৰ বিষয়ে ক'বলৈ ওলাইছোঁ। উপরুক্ত ভিডিওত দিয়া ইনস্ট্রাকশনবোৰ ফলো কৰক আৰু সেইমতে আপুনি ভৰাই যাওক। আপোনাৰ ষ্টেটাছ পাবলৈ শেষত দিয়া ক্লিক হেয়াৰ বুটনত ক্লিক কৰি দিয়ক। আপোনাৰ আধাৰ পান কাৰ্ডৰ সৈতে লিংক হৈছিলে নাই এইটো আপুনি গম পাই যাব। ধন্যবাদ।